কালুগাঁও ভকত গাঁৱত শান্তি সাধনাৰ ওচৰত আশ্ৰমৰ ওচৰত এটা সৰু পুখুৰী বৰ বিশেষ ডাঙৰ নহয় তিনি বিঘা ছাইজৰ পুখুৰী এটাত আমি ৱল ৰ'ড ফিচিং কম্পিটিশ্যন এটা পাতিব লৈছোঁ সেইখিনি কথা চবেই হয়তো অৱগত যিসকলে নাজানে ভিডিঅ'টো থ্ৰেদি গম পাব আগন্তুক জুলাই মাহত খেলখন পাতিব লৈছোঁ ডেটটো এতিয়ালৈকে মই জনাই দিয়া নাই ভিডিঅ'টোৰ মাজতে জনাই দিম চাই থাকিব দেখিছে মাছ ওলাই আছে আৰু অলৰেডি মই মাছ ধৰা ভিডিঅ' হয়তো আগে পিছে লাগি যাব আপোনালোকে দেখিব আজিয়ে অন্তত ইয়াত কেইজনমান ব্যক্তি আহিছে টেষ্টিং কৰিবলৈ মানে আজিৰ দিনটোতে আমি টেষ্টিং কৰি শেষ কৰিম অনাগত দিনত আৰু এই পুখুৰীটোত আমি বৰশী পাব বৰশী পেলাব নিদিওঁ আজিৰ ভিডিঅ'টোতে মানে ভিডিঅ' বনোৱা হৈছে আৰু ডে'টো জনোৱা হ'ব আৰু গোটেই কি কি হ'ব কেনেকুৱা ধৰণৰ নিয়ম নীতি থাকিব কি কি থাকিব প্ৰাইজসমূহ বা কেনেকুৱা ধৰণৰ হ'ব খেল গোটেই আজিৰ ভিডিঅ'টোতে চব ওলাই যাব ত' আজিৰ পৰা ধৰি লওক আপোনালোকে যিসকলে তিনি হাজাৰ টকাত খেলিবলৈ বেয়া পাই আছিলে তিনি হাজাৰ টকাত প্ৰাইজ নিমিলে মই ক'বলৈ যোৱা নাই মই আমি খেলখন এইকাৰণেই পাতিব লৈছোঁ যে এই তিনি হাজাৰ টকা যিটো পাতিছে আজিকালি ট্ৰেণ্ড হৈছে এই ট্ৰেণ্ডটো আমি ভাঙিব বিচাৰিছোঁ যাতে ট্ৰেণ্ড নহয় এইটো ট্ৰেণ্ড বন্ধ কৰিব লাগে তিনি হাজাৰ ল'লেই যে এখন খেল ভাল হ'ব তিনি হাজাৰ ল'লেই যে এখন খেল ফুল ফিল আপ হ'ব মালিকজনে প্ৰফিট পাব সেইটো বুলি নহয় তিনি হাজাৰ ট্ৰেণ্ডটো ভাঙিব লাগে সস্তাত খেল পাতিলেও ফুল ফিল হ'ব আৰু সেইটো পাতি দেখাব চেষ্টা কৰিছোঁ এতিয়াও আছে বহুত প্ৰতিযোগীয়ে তিনি হাজাৰ টকাৰ কাৰণে জইন নকৰে তো সেইসকল প্ৰতিযোগীক চবকে মাতিছোঁ সকলোকে মাতিছোঁ চবকে মাতিছোঁ যাতে আহক খেলক কিন্তু বিশেষকৈ মই সেইসকল প্ৰতিযোগীক মাতিছোঁ যিসকলে তিনি হাজাৰ টকা দেখিলে ব্যয় খায় বা হেৰি কৰে তেওঁলোক আহক আমাৰ ইয়াত পোন্ধৰশ টকাত প্ৰায় এতিয়া বৰ্তমান দুশ চিটৰ কাৰণেহে মই মানে প্ৰাইজ লিষ্টখন বনাইছিলোঁ দুশ যেতিয়া পাৰ হৈ যাব দুশ পঞ্চাছটা যেতিয়া পাৰ হৈ যাব চিট প্ৰাইজ আৰু বাঢ়ি যাব এতিয়া বৰ্তমান আছে আমাৰ ঊনৈছটা প্ৰাইজ আজি আমি বেনাৰ বনোৱা নাই বেনাৰখন যেতিয়া বনাম বেনাৰখনো আপোনালোকক আগতে এৰিমেই কিন্তু বৰ্তমান বেনাৰ নবনোৱাকৈ পুখুৰী পাৰৰ পৰা আপোনালোকক ক'ব বিচাৰিছোঁ যে আমাৰ প্ৰাইজসমূহ থাকিব ফাৰ্ষ্ট প্ৰাইজ থাকিব এক লাখ টকা ছেকেণ্ড প্ৰাইজ থাকিব চল্লিছ হাজাৰ টকা থাৰ্ড প্ৰাইজ থাকিব বিছ হাজাৰ টকা ফ'ৰ্থ প্ৰাইজ থাকিব দহ হাজাৰ টকা তাৰপিছত ক্ৰমান্বয় পাঁচটা পাঁচ হাজাৰ টকা আৰু পাঁচটা তিনি হাজাৰ টকা সেইটো কনচিলেশ্যন তাৰ লগত থাকিব পাঁচটা গিফ্ট সেইটো এটা একদম ছাৰপ্ৰাইজ গিফ্ট ছাৰপ্ৰাইজ গিফ্টৰ এটা মই কৈ দিছোঁ আপোনালোকক যিজনে প্ৰথম মাছটো ধৰিব বৰশীত মানে নটা বজাত ষ্টাৰ্ট হৈছে বৰশী পেলাইছে লগালগ বা মুঠতে গোটেই মানুহখিনিতকে চবতকে প্ৰথম যিজনে মাছটো ধৰিব সেইটো সৰু হওক ডাঙৰ হওক কোনো কথা নাই সি এটা গিফ্ট পাব তেনেকুৱা চাৰিটা গিফ্ট আৰু এক্সট্ৰা থাকিব সেইটো ছাৰপ্ৰাইজ থাকিব আমি খেলৰ দিনাখন ৰিভিল কৰিম ভিডিঅ'টো সম্পূৰ্ণ চাব আৰু কিবা কিবি আছে ক'বলৈ চাই থাকিব লাহে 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 দেখিছেনে বৰশী প'ল ৰ'দ কম্পিটিশ্যন পাতিবলৈ আহিছোঁ য'ত আমি পাতিম বুলি ভাবিছোঁ তাত আজি টেষ্টিং ভিডিঅ' আছিলে এইজন দেখিছে ন তেওঁ প'ল ৰ'দ দি বাই আছে ধেনু হৈ গৈছে প'ল ৰ'দ দাঙি দিয়ক দাঙি দিয়ক দাঙি এই এইডালত লাগিছে এতিয়া মাছ আহি আছে চক এইটো মাছ আহি আছে এইটো দেখিছে ন কি মাছ হয় এইটো বৰশী কিমান দেৰি হ'লে আপুনি চাওক মাছ চক দেখিবলৈ কি ধুনীয়া মাছটো চাওকচোন দেখাওঁ এবাৰ এক কেজি নহয় বাৰু সেইটোখন আমি যিটো ষ্টাইলত পাতিছোঁ এইটোৱে পল ৰ'দ মানে দাইকী বৰশী দাইকী বৰশীৰ পোঙা এই পোঙা লাগিবই এই পোৱা নাই যে সেইটোৱে পোঙা পোঙা লাগিব কাঁইট এওঁ এটা বাইছে এতিয়া বৰ্তমান এটা কাঁইট বাইছে কাঁইটৰ ছাইজ চাওক মোৰ আঙুলিত চাওক এই ইমানটো কাঁইটতে তেওঁ মাছটো ধৰিলে মই ডাঙৰ কাঁইট সৰু কাঠৰলৈ কথা কোৱা নাই মুঠতে কৈছোঁ যে লাইকী বৰশী আৰু পোঙা পোঙা লাগিবই আৰু তাত আপোনালোকে মেক্সিমাম মানে বেছিতকৈ বেছি দুটা কাঁইট ইউজ কৰিব পাৰিব তাতকৈ বেছি নোৱাৰিব দুটা কাঁইট আৰু পোঙা এই যে দেখিছে বৰশী ৰ'দ ৰিল তেখেতে হাতত লৈ আছে এই যে বাইছে তাত সেইটোও দিছোঁ কিন্তু বহুত দূৰ দলিয়াব নোৱাৰিব এটা নিৰ্দিষ্ট সীমা আমি বান্ধি দিম মাজে মাজে ৰছীডাল টানি দিম ই পাৰৰ পৰা একদম চিধা চিধি ৰছী সেইটো পাৰৰ পৰা এনেকৈ গৈ চিধা চিধি ৰছীডাল বান্ধি দিম ৰছীডালৰ এই পাৰতে আপোনালোকে বৰশী পেলাব লাগিব পুঙা আৰু দুটা কাঁইট এইটোৱে ক'ব বিচাৰি এইটো নহয় যে আপোনালোকে গেপ পাব গেপ আমি গেপ লৈ আমি কোনো হেৰি ৰখা নাই কিয়নো এইটো প'ল ৰ'দ কম্পিটিশ্যন প'ল ফিচিং সেইকাৰণে ইয়াত এক মিটাৰ ডেৰ মিটাৰ তিনি ফুট সেইবিলাক আপোনালোকে নিবিচাৰিব জেগাটো আমি ফ্ৰী কৰি দিছোঁ খুটি নামাৰোঁ কোনো হেৰি নকৰোঁ যোন য'ত বহে নিজৰ ইচ্ছাত বহিব পাৰিব ইয়াত বহি আৰামত পিছ মাছ ধৰিব পাৰিব কিয়নো মাছ বহুত আছে যথেষ্ট ইমান ধুনীয়া মাছটো দেখিছেনে দেখিয়ে মৰম লাগি গৈছে যেন নধৰ নধৰ এতিয়া লাগি গৈছে ইমানেই কালাৰটো ধুনীয়া সেইটো চাওকচোন আকৌ ওলাইছে চাওকচোন কমতি ধুনীয়া কালাৰ নিব কচোন মাছটো দেখিয়ে মৰম লাগি গৈছে ফিচিং কম্পিটিশ্যন খেলিব নাপাওঁ যে ৰাইজেতো খেলিব নিদিয়ে মোক ত' ইয়াতে প্ৰেক্টিচ কৰি লৈছো চখটো মিটাই লৈছোঁ চাওঁ কি হয় পাৰোৰে নোৱাৰোঁ ধৰিবলৈ কিন্তু বৰ ইচ্ছা আছিলে খেলিবলৈ কি কৰিম আৰু কমিটি হৈ যোৱাৰ লগে লগে বৰবাদ হৈ যাওঁ আৰু ন ভাবিছো তাকে মই কমিটি নহয় বুলিয়ে কৈ দিওঁ নে কি কয় ৰাইজ আপোনালোকে ক'বচোন কমেণ্ট কৰিব খেলিব দিবনে নিদিয়ে মোক তাৰপৰা চাওক পেলাইছো কি হয় এই ফিচাৰীটোৰ স্বতাধিকাৰ জিতু দত্ত ডাঙৰীয়া তেখেতৰ পৰা সুধিম এতিয়া যিটো আপোনাৰ এই পুখুৰীটো কিমান ডাঙৰ মানে কিমান হেৰি হেৰি তিনিবিঘাম পানীয়ে আছে এই পুখুৰীটোলৈ আহিবলৈ কোনফালৰ পৰা যদি

গল্ডেন কাপ আছে ৰৌ বাহু ৰৌ বাহু আছে কিন্তু ৰৌ বাহু তেনেকে নকাই যে সেইকাৰণে ক'ব নোৱাৰো আপোনাৰ মতে কিমান মান হৈছে বুগি ওইট ওত এক কেজি ওপৰতে আছে ৰৌ বাহু ওপৰতে আছে ন মাছ সৰু মাছ কি কি আছে ইয়াত সৰু মাছৰ সেই ৰূপচন্দা আৰু বেলেগ মাছ কাপ খাই ডাঙৰবাসী বা এজন এংলাৰ হিচাপে আমি সকলোকে অনুৰোধ কৰিছো সকলো আহক জইন কৰক আৰু জইণ্ট ফিজটো আপোনালোকে গম পাইছে আৰু অন্য তুলনাত বহুতখিনি কম আৰু এইবাৰ অকণ খেলখন অতিক্ৰম হ'ব যিহেতু এ মানে আমাৰ যিটো ডাং বৰশী আৰু পুঙালৈ বোৱা হয় মানে দাড়িকি বুলি কোৱা হয় আগত বাঁহৰ দাড়িকৈ বোৱা হয় আমি সেইটো চিষ্টেমতে এইখন পাতিবলৈ বুলি উদ্যোক্তাসকলে জনাইছে আৰু আৰু কথা এটা হ'ল কি ধৰক চবৰে হাতত সেই পলতটো নাথাকিব পাৰে গতিকে যিসকলে হুইল লগাই বোৱাই তেখেতলোকক সেইটো সুবিধা অকণমান এইটো এটা বিশেষকৈ সুবিধা কৰি দিব চাগে যদি কাৰোবাৰ নাই হয়তো এইডাল ষ্টিক আনি বা এইডাল ৰ'দো আনিবই পাৰিব চাগে এইটো আপোনালোকে তেখেতলোকে ক'ব কিন্তু আমি জানা তেতিয়া দিছে তেখেতৰ মানে আপোনাৰ পলত হ'ব দুটা হোক দিব আৰু মানে এইটো হেৰিটো থাকিবই পোঙাটো থাকিব লাগিবই খেলখন আমিও খেলিম এই খেলটোৱে খেল হ'ব যদি কপালত আছে আমি আৰু এতিয়া লাখ টকা প্ৰাইজ আৰু মই এটা কথা জানিব মই সুধিম এই বিষয়টো হৈছে ওৱান টিকেট ডল প্ৰাইজ হ'ব চাগে নেকি যিমান দূৰ সম্ভৱ আমি বৰ্তমান কোনো এখন খেল মই যিমান দূৰ লগ মই মানে আছোঁ খেলৰ লগত জড়িত হৈ সেইখন খেল ওৱান টিকেট ওৱান প্ৰাইজ কেতিয়াও হ'ব নোৱাৰে

শলীল বৰশী মানে কি আৰু ধৰক কিনাৰতে এনেকে পুঙা দিয়ে পাইছিলো বাৰু ফিডাৰ দি বোৱা নাছিলো মা দি পেলাই কিনাৰতে দাং বৰশী বোৱা আগতে বাই আছিলো পতকে ধৰিলে মাছটো চিপ মাৰিলো হয় ডাঙৰ মাছ এটা আহিছে মনটো কেনেকুৱা লাগিছিল যথেষ্ট ভাল লাগিছিলে আহি কেনেকুৱা লাগিছে আপুনি ইয়াতো জেগাডোখৰ দেখি যথেষ্ট ভাল লাগিছে এৰ খেলখন খুব ভাল হব বুলি মই ভাবিছো আশা কৰিছো তাকে ৰাইজকো অনুৰোধ জনাইছো সকলো আহক খেলক এইখন যথেষ্ট ভাল খেল হব আচল আচল বৰশী খেলে এইখনে আকৌ

লোকেশ্যনটো অলৰেডি মালিকজনে ক'লেই তথাপিতো মই দি দিম লোকেশ্যন আৰু আমাৰ ফোন নম্বৰবোৰ পাই যাব আমাৰ কেইবাটাও আমাৰ কেইবাজনো আচলতে তেওঁলোক কেমেৰা আগত আহিবলৈ অকণ ফণ্টাবোধ কৰিছে পিছৰ পৰ্যায়ত আহিব ধেৰ চবকে লগ পাব তেখেতলোকৰ নম্বৰো দি দিম চবে যোগাযোগ কৰিব পাৰিব এতিয়া কথা হ'ল কি মই আকৌ এবাৰ কৈছোঁ যে আমি এতিয়া বৰ্তমান যিখিনি প্ৰাইজ লিষ্ট মই অলৰেডি উলিয়াই দিছিলোঁ যিসকলে দেখিছিলে হয়তো গ্ৰুপত বা হোৱাটছএপত ষ্টেটাছ ষ্টেটাছ লাগিছিলে মই গ্ৰুপতো দিছিলোঁ সেইখিনি মাত্ৰ অকল দুশ চিট কেপাচিটিৰহে প্ৰাইজমুণি বনাইছিলোঁ যদি দুশতকৈ দুশ পঞ্চাছটা হৈ যায় আৰু প্ৰাইজ বাঢ়িব তিনিশ হৈ যাব আৰু প্ৰাইজ বাঢ়ি যাব এইটো নহয় যে প্ৰথম প্ৰাইজ বাঢ়িব ছেকেণ্ড প্ৰাইজ বাঢ়িব এইটো নহয় প্ৰাইজ সদায় পিছলৈ বাঢ়ি গৈ থাকিব হয়তো কনচুলেশ্যন বাঢ়ি যাব মানে কনচুলেশ্যনকেইটাই বহুত মানে লাইন পাতিব মানে এই ঊনৈছটা প্ৰাইজ মানে অলৰেডি পোন্ধৰটা প্ৰাইজ চৈধ্যটা প্ৰাইজ লগত পাঁচটা ঊনৈ গিফ্ট সেইটো কাৰণে ঊনৈছটা হ'ল দুশ পঞ্চাছটা পাৰ হৈ যাব হয়তো সি পঁচিছটা মই যেনেকৈ পাৰোঁ কিয়নো আপোনালোকে নিজে হিচাপ কৰিলে গম পাব দুশ চিটত পোন্ধৰশ টকাকৈ তিনি লাখ টকা হয় প্ৰাইজত গিফ্ট চিফ্ট লৈ মেলি দুই লাখ বিছ হাজাৰ নে দুই লাখ দহ হাজাৰ পোন্ধৰ হাজাৰমান টকা অলৰেডি খৰচ হৈ আছে এইখিনি আছে প্ৰাইজ আকৌ গোটেই আপোনালোকৰ এই যিটো আমাৰ পাৰ্মিশ্যন পাৰ্মিশ্যনত আজিকালি শুনিছোঁ পাঁচ হাজাৰ টকা ডিপজিট কৰিব লাগে তাত পাৰ্মিশ্যন উলিয়াবলৈ যাওঁতে তেনেকৈ বহুত খৰচ আছে অলৰেডি পকেটৰ পৰা আমাৰ দহ হাজাৰমান টকা গৈ আছে পোন্ধৰশ টকাৰ জইনিং ফিজ আৰু ইয়াত কেপাচিটি চিট কেপাচিটি চাৰিশ মানৰ কিন্তু আমি ধৰি লৈছোঁ দুশ যিমান বাঢ়ে আমাৰ আপোনালোকৰ নিজৰ লাভ সকলোৰে লাভ যিমান চিট বাঢ়ি বাঢ়ি গৈ থাকিব সিমান প্ৰাইচ বাঢ়ি বাঢ়ি গৈ থাকিব ঠিক আছে অকল এইটো বৰশী বুলিয়ে নাভাবিব যে এইটো বৰশী যাৰ ওচৰত আছে সিয়ে খেলিবলৈ আহিব বুলিয়ে নাভাবিব বাঁহৰ দাইকী লৈয়ো আপুনি এই খেলখন খেলিবলৈ আহিব পাৰিব সেইলৈ আমি খেলখন এক্সোৱেলি প'ল ৰ'দ মানে বাঁহৰ দাইকী খেলৰে পাতিছোঁ যাৰ হাতত ধৰক এনেকুৱা আছে জপাই থ'ব পাৰে সেইটো বেলেগ বস্তু কিন্তু অৰিজিনেলি খেলখন সেইটো বাঁহৰ দাইকী খেলখনে পাতিছোঁ আমি দাইকীডাল লৈ পোঙা লগাই খেলখন আমি ওচৰতে বাঁহৰ পৰাকৈ খেলখন পাতিছোঁ সেইকাৰণে সকলো আহিব মানে বাঁহৰ তাই মানে ৰ'দ ৰিল নাই সেইটো কুণ্টাবোধ নকৰিব বাঁহৰ দাইকী লৈ হ'লেও খেলিব পাৰিব আৰু খুব সোনকালে মানে আপোনালোকৰ ওচৰলৈ আমি টিকেটখিনি ৰিলিজ কৰি দিম বা বেনাৰখনো আপোনালোকৰ আগত ওলাই যাব তেনেহ'লে ইমানখিনিয়ে আছিলে আজিৰ ভিডিঅ'টো যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি ল'ব আৰু ছাবস্ক্ৰাইব বটন কাষত থকা বিল আইকন টিপি অল কৰি ল'ব যাতে মই ভিডিঅ' দিলে আপোনালোকে সোনকালে পায় আৰু চাব পাৰে আৰু এটা কথা শ্বেয়াৰ এইটো কাৰণেই কৰিব যিসকলে মোৰ ভিডিঅ'টো নাই চোৱা বা যিসকলে ইউটিউবত নাই পোৱা আপোনালোকে যদি চাইছে যিজনে ভাল পায় মাছ ধৰি বা মাছ ধৰাৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব বিচাৰে তেওঁলোকক শ্বেয়াৰ কৰিব যাতে তেওঁলোকেও আহি খেলিব পাৰে আজিলৈ ৰাখিছোঁ ধন্যবাদ زياخم